তো হ্যালো গাইজ, ওয়েলকাম বেক টু মোনাজ ব্লগছ এণ্ড কুকিং চেনেল, আপোনালোকক স্বাগতম জনালো। তো মই আজি ভাবিছোঁ মোৰ অসমীয়া নিজৰ মাতৃভাষাত মই নিজৰ ব্লগটো শুরু কৰোঁ, কিয়নো মই অসমীয়া ছোৱালী, সেইকাৰণে মই অসমীয়াত ব্লগটো দিব বিচাৰিছোঁ আজি। তো মই আজি ৰেডি হ'লোঁ, ৰাতিপুৱা সোনকালে উঠি কিনি ৰেডি হয় মোৰ বাৰ ঘৰত যাবলৈ ওলাইছোঁ। আজি বাৰ ঘৰত ইনভিটেশ্যন আছে আৰু মোৰ ছোৱালী প্ৰজেক্টটো কৰিবলৈ আছে, সেইকাৰণে আমি আজি ৰেডি হ'লোঁ। মাক জীয়েক তিনিজনী অলৰেডি ৰেডি হৈ আমি আধা ৰাস্তা খোজকাঢ়ি টমটমত উঠিলোঁ। টমটম উঠি আমাৰ চেণ্টাৰ পালোঁ, এইটো আমাৰ গৰুমণ্ডা চেণ্টাৰ বুলি কোৱা যায়। তো চেণ্টাৰৰ পৰা বেছি দূৰ নহয় মোৰ বাৰ ঘৰ, এটলিষ্ট দহ মিনিট নালাগে, 5 মিনিট লাগে টমটমত। তো 5 মিনিটৰ পিছত আমি পাই গ'লোঁ আমাৰ বাৰ ঘৰ। পোৱাৰ পিছত গেটটো খুলিলোঁ, গেটটো আপোনাৰ বৰ ধুনীয়াকৈ লগাইছে আৰু গেটটো খুলিবলৈ কষ্ট হৈ আছে। আপুনি ৱেডাৰটো চাব পাৰে ওপৰত কিমান ধুনীয়া, আকাশখন ইমান মজা লাগিছে। তো জাষ্ট এজনী বা ৰখি আছে, মোৰ বায়ে ক'লে আজি বাৰ ঘৰত আহিছা তুমি, এইখিনি আমাৰ নিজৰ নিচিনা বা। তো তেখেতে মোক ক'লে যে আজি বাৰ ঘৰত ঘূৰিব আহিছা, ভালে লাগিল দিয়া, তুমি এনেকৈ আহিবা মাজে সময় বাৰ ঘৰত ঘূৰিবলৈ কাৰণে, তেতিয়া মনটো ভাল লাগিব। তো মই ক'লে আজি মোৰ ইমান টাইম নাছিল, বাট তেতিয়াও মই বহুত বিজি টাইমৰ পৰা ওলাই আহিলোঁ মোৰ ছোৱালী প্ৰজেক্ট কৰিবলৈ আৰু লগতে বাৰ লগতো লগ ধৰিবলৈ। তো বাৰ লগত লগ ধৰি পিছত বহিলোঁ, অলপ পাংখাৰ বতাহ চালোঁ। এইজনী আমাৰ বাৰ ওচৰতে থকা ছোৱালী এজনী বৰ কিউট। তো বায়ে পাবদা মাছ বনাবলৈ ৰেডি কৰি থৈছে, চব যোগাৰ কৰিলে বাৰু। মই আপোনাৰ ভিডিঅ'টো নেদেখুৱাওঁ, জাষ্ট মানে মেৰিনেশ্যন কৰাটো দেখালোঁ। তাৰপিছত ৰেডি হৈ গ'ল আমাৰ খানা, আমি 1:30 বজাত খানা খাই দিলোঁ। তো আমি সোনকালে বাৰু খানাটো খাওঁ, এইজনী আমাৰ বা ভিনদেউ লগতে মোৰ সৰু ছোৱালী আৰু মই, আমি গোটেইকেইটা বহিছোঁ। বা ল'ৰাটোৱে লাজ পাইছে, সেইকাৰণে মুখখন ঢাকি লৈছে। তো সি ভিডিঅ' বনাবলৈ খুব বেয়া পায়, মোক কৈছে ভিডিঅ' নবনাবা তুমি। তো ইয়াত আছে মাছৰ ডিম দি ভজা, ইয়াত আছে পাবদা মাছ, তো বহুত টেষ্টি হয়। আজি মই কাজু দি বনাইছিলোঁ, মানে বায়ে বনাইছিলে। তাৰপিছত তাৰপৰা আমি আমাৰ খোৱা বোৱা শেষ হ'ল, তাৰপিছত আমি আহিলোঁ ৰাস্তাত, আহিলোঁ ৰাস্তাত চেণ্টাৰত, আহিলোঁ চেণ্টাৰত আহি আমি মোৰ ছোৱালীয়ে ক'লে চিকেন ম'ম' খাম। তো চিকেন ম'ম' তাক দিলোঁ, তো তাই বহুত খাব মন গৈছিল। তাৰপিছত ইয়াত ফ্ৰাইড ম'ম' বনাই আছিল, তো ফ্ৰাইড ম'ম' বহুত কমেই মানে বনায়। বাট তাৰপিছত খোৱাৰ পিছত আমি এতিয়া গ্ৰচাৰীত গ'লোঁ, গ্ৰচাৰীত চুইট শ্বপো আছে আৰু এভৰিথিং পোৱা যায় ইয়াত। আপুনি ইয়াত চুইটো পাব, তাৰপিছত যি যি লাগে মতলব চব বস্তু পাব। তো জাষ্ট মই ইয়াৰ পৰা বেছি কি একো নল'লোঁ, অলপমান মিঠাই ল'লোঁ ঘৰৰ কাৰণে, জাষ্ট মিঠাই দিলে মোক। দিয়াৰ পিছত মোৰ পেকিংটো ৰেডি হৈ গ'ল, ৰেডি হোৱাৰ পিছত ইমান বৰষুণ দিলে মই অলপ দেৰি ৰখিলোঁ, এতিয়া মই ঘৰ পালোহি। তো আজিলৈ আহোঁ, যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক আৰু ছাবস্ক্ৰাইব।